বর্তমান সময়ত নবপ্রজন্মৰ মাজত এক আটাইতকৈ প্রচলিত বস্তুটোৱেই হৈছে ইউটিউব। সকলোৱে কেৱল লাগি গৈছে ইউটিউবত, আৰু আমাৰ অসমৰ নিবনুৱাসকলৰ পইচা ইনকম কৰাৰ একমাত্ৰ একদম নিৰ্ভৰযোগ্যৰ সহজ পদ্ধতিটো হৈছে ইউটিউব। সকলো লাগি গৈছে ইউটিউবৰ পৰা পইচা ইনকম কৰিবলৈ। আৰু এতিয়া বহুতৰে মনত প্ৰশ্ন হয় যে আমি কোন বেংকৰ একাউণ্ট ইউটিউবত যদি দিওঁ তেতিয়া আমাৰ একাউণ্টত আহি পইচা সোমাব, আৰু কি বেংকৰ একাউণ্ট ইউজ কৰিলে আমাৰ একাউণ্টত পইচা অতি সহজে সোমাব। বন্ধুসকল, এই প্ৰশ্নটো বহুতৰ মনত উদয় হয়, আৰু বহুতো ইউটিউবাৰে মোক প্ৰশ্ন কৰে যে মোৰ কোন বেংকৰ একাউণ্ট দি থোৱা আছে ইউটিউবত। বন্ধু বান্ধৱীসকল, মই বহুতৰে ডাঙৰ ডাঙৰ ইউটিউবাৰৰ যিবিলাক নেকি ইনকমৰ পইচা সোমোৱাৰ ডেট মাহিলী, সেইটো চাওঁ আৰু মোৰ ডেটটো চাওঁ। মোৰ প্ৰত্যেক মাহৰ 23ৰ পৰা 24 তাৰিখৰ ভিতৰত পইচা আহি যায়, আৰু কিছুমান ইউটিউবাৰৰ চাওঁ মাহ পাৰ হৈ যায়, দুমাহ পাৰ হৈ যায়, তেওঁলোকৰ পইচা আহি নোসোমায় বেংকত। গতিকে বন্ধু বান্ধৱীসকল, মই আপোনালোকক আজি ক'ম যে কোন বেংকৰ একাউণ্ট আপোনালোকে দিলে 23-24 তাৰিখৰ ভিতৰতে আপোনালোকৰ ইনকমটো আহি বেংকত সোমাই যাব। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীপাঞ্জি গৈ আপোনালোকে চাই আছে আছামিজ নিউজ। সাহস আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আপোনালোকক মই পোন প্ৰথমে কৈ লওঁ, আপোনালোকে যদি আপোনালোক বেংকত একাউণ্ট খুলিবলৈ গৈ আছে তেনেহ'লে আপোনালোকে একাউণ্ট খুলিব পাৰে ষ্টেট বেংক, ইউনাইটেড বেংক, এই দুই ধৰণৰ বেংকত। মোৰ পাৰ্চনেল যিটো নেকি এক্সপিৰিয়েঞ্চ, তাৰ ফালৰ পৰা আপোনালোকক ক'ম যে আপোনালোকে ষ্টেট বেংক বা ইউনাইটেড বেংকত আপোনালোকে একাউণ্ট খুলি আপোনালোকে দিব পাৰিব ইউটিউবৰ বাবে, আপোনালোকে দিব পাৰিব একাউণ্ট নম্বৰটো। কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকে আটাইতকৈ সোনকালে পইচা পাবৰ বাবে কি বেংকটো ইউজ কৰিব? বন্ধু বান্ধৱীসকল, মই আপোনালোকক একদম পূৰা চিধা চিধি ক'ব বিচাৰোঁ যে আপোনালোকে ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ একাউণ্ট ব্যৱহাৰ কৰক। আপোনালোকৰ ইউটিউবৰ বাবে আপোনালোকে ইউনাইটেড বেংক যদি ব্যৱহাৰ কৰে তেনেহ'লে ইউনাইটেড বেংকৰ যি নেকি ছাৰ্ভিচ আমাৰ অসমত যথেষ্ট পৰিমাণৰ ভাল, তেওঁলোকে 23-24 তাৰিখৰ ভিতৰতে আমাৰ একাউণ্টত পইচাটো ডিপজিট কৰাই দিয়ে। আৰু বাকী যিমান নেকি ষ্টেট বেংক আছে, আপোনালোকে ডাঙৰ ডাঙৰ ইউটিউবাৰসমূহক প্ৰশ্ন কৰি সুধিব পাৰে তেওঁলোকৰ ষ্টেট বেংকৰ যিটো নেকি যদি তেওঁলোকে ষ্টেট বেংকৰ একাউণ্ট ইউজ কৰে, গতিকে তেনে তেওঁলোকৰ পইচা সোমোৱাৰ ডেটটো কিমান আপোনালোকে সুধিব। তেওঁলোকৰ কিছুমানতো 1-2 মাহলৈকে পইচাই নোসোমায় আৰু মোক কল কৰি কয় যে মোৰ এনেকুৱা এনেকুৱা হৈ আছে, মই কি কৰোঁ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এজন ইউটিউবাৰ হয়, আপোনালোকে যদি ইউটিউবত পইচা ইনকম কৰিবলৈ গৈ আছে তেনেহ'লে আপোনালোকে পৰাপক্ষত ইউনাইটেড বেংকত একাউণ্ট খুলিব, আৰু লগতে আপোনালোকে ইউনাইটেড বেংকৰ চুইপ কোডটো ব্যৱহাৰ কৰিব। আমাৰ গুৱাহাটীৰ মেইন ব্ৰাঞ্চৰ যিটো নেকি চুইপ কোড, সেই চুইপ কোডটো ব্যৱহাৰ কৰিব, তেতিয়া আপোনালোকৰ পইচাটো অতি সহজে সোমোৱাত সহায় হয়। গতিকে বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট নাপাহৰিব, আৰু যিসকলে মোৰ পৰিয়াল হৈছে প্লিজ সবস্ক্রাইব কৰিব। ধন্যবাদ, জয় অসম।